আমাৰ উত্তৰ অসমৰ গৌৰৱস্বৰূপ প্ৰভাৱৰ্ষাৰণ্যৰ ভিতৰত। এতিয়া আপোনালোকে যিডোখৰ ঠাই দেখিছে প্ৰভাৱৰ্ষাৰণ্য অভ্যন্তৰ, এইডোখৰ অতিকে হেৰেঙা অৰণ্যাঞ্চল। পূৰ্বতে ইয়াত যদি যিডোখৰ ঠাইত উপস্থিত হৈছিলোঁ তিনিমাইল ঘাটৰ, সেইডোখৰত বিভিন্ন ধৰণৰ পিকনিকৰ পৰিসৰ হৈছে, উচ্চস্বৰত সংগীত বাজিছে। তাৰোপৰি তাৰ পিকনিক খোৱাৰ পিছত ঠাইডোখৰত প্লাষ্টিক পেলাই গোটেই ঠাইডোখৰ এনেকুৱাই লেতেৰা কৰি থৈ গৈছে যে ভাবিব নোৱাৰে। তাকে আমি আশা ৰাখিম, ৰাইজৰ প্ৰতিও আমি আহ্বান জনাম যে আপোনালোকে আহক, উপভোগ কৰক প্ৰভাৰ সৌন্দৰ্য, কিন্তু ঠাইডোখৰ অন্তত পৰিষ্কাৰ কৰি থৈ যাওক, নিজৰ দায়িত্বসমূহ পালন কৰক। লগতে চৰকাৰ কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছোঁ যে প্ৰভাৱ বৰ্ষাৰণ্য সুৰক্ষিত কৰি ৰাখিবৰ বাবে, সাংবিধানিকভাৱে সুৰক্ষিত কৰি ৰাখিবৰ বাবে অনতিপলমে ইয়াক অভয়াৰণ্য স্বীকৃতি দিয়ক আৰু আমাৰ এই দীৰ্ঘদিনীয়া যি দাবী, সেই দাবীক ন্যায্যতা প্ৰদান কৰক। লগতে প্ৰভাৰ জীৱ বৈচিত্ৰ্যসমূহক সুৰক্ষিত কৰাৰ কাৰণে যাৱতীয় ইতিবাচক পদক্ষেপ গ্ৰহণ কৰক।